এডমা বাসন ধুম আপোনালোকে চাই দিব মাইকী মানুহ জীৱনটো কাম কাম কি কি কাম কৰিব লাগে আজি ঘৰখন চফা কৰিম বহুত অলপ চেঞ্জ কৰিব লাগিব বিছনা চিছনা ছাগলী মানুহ লৈ পেলাই ভীমা চাকন পৰা ইমান ফাল্টু আজিকালি এইবোৰ কাম নাই বাচনটো যে বগা উঠিয়ে যায় ভিডিঅ' কৰা ছোৱালীজনী দেই ভিডিঅ' কৰি থাকে তাই এইখন আমাৰ গেৰেজ সেইটোকে বনাইছোঁ আৰু অকণমান ডাঙৰকে বান্দাখন দি লৈছোঁ ইয়াতে সকলোৱে খানা খালোঁ আমাৰ দানি চানিও চব বাহিৰতে থৈ দিছোঁ আমাৰ এতিয়া ইয়াতে এতিয়া ভাতো খাইছোঁ আৰু দানি আৰু ইয়ালৈ আনি লৈছোঁ চব আৰু ইয়াতে পাকঘৰীখিনিতে বনাম বনাই লৈছোঁ জুই ধৰিবলৈ ইয়াত খানা বনাবলৈ আজি ভাত অকল দালি এয়া খাই এয়া বিলাহী পিটিকা এয়া আলু ভাজি আৰু জলফাই আচাৰ দেই আজি এনেকৈয়ে খাম আৰু লগতে পিঁয়াজ আছে আৰু জুইত বনোৱা ভাত খাইছোঁ কিমান মস্তি লাগে এইকেইদিন মানে জুইতহে বনাম আৰু যিমান দিন পাওঁ গেছতো বনাইছোঁ আৰু তাতটা যদি ভাত বনোৱাকেইটাৰ সোৱাদো বেলেগ গেছৰ ভাতৰ সোৱাদো বেলেগ হয় নাই নহ'লে খাবলৈতো নাপাওঁ টাউনত থাকিলে ক'ত খাবলৈ পাব মানে জেগা বনাই লৈছোঁ অকণমান জেগা অকণ দিয়ে